কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই, কোনো ধৰণৰ তেওঁলোকৰ ক'তো ভ্ৰমণ কৰিবলৈ যোৱা নাই। আৰু যদি আমি চাওঁ, সকলোতকৈ ভয়ংকৰ কথাটো হৈছে এতিয়া যিকেইজনৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে, তাৰে এগৰাকী নাৰ্ছ, তেখেতৰ বয়স হৈছে 70 বছৰ। অসম চিকিৎসা মহাবিদ্যালয়ৰ এগৰাকী ৰোগী, তেখেতৰ বয়স হৈছে 75 বছৰ। লগতে অৰ্চনা হস্পিটেলৰ এগৰাকী ৰেডিঅ'গ্ৰাফাৰ, তেখেতৰ বয়স হৈছে 60 বছৰ। গতিকে বয়সস্থ লোকৰ মাজত এতিয়া বেমাৰটো বিয়পি পৰিছে, সেয়া চিন্তাৰ কাৰণ হৈ পৰিছে। আৰু মন কৰিব প্ৰাঞ্জল, যেতিয়া গুৱাহাটী লকডাউন দিয়া হৈছিলে, লকডাউন দিয়াৰ পূৰ্বে দুদিন খুলি দিয়া হৈছিলে আৰু আন আন জিলাবিলাক কিন্তু সেই সময়ত বন্ধ কৰি দিয়া হৈছিলে। অৰ্থাৎ গুৱাহাটীৰ পৰা লোকসকলে বিভিন্ন ঠাইলৈ যাবলৈ এক সুবিধা পালে আৰু গুৱাহাটীৰ পৰা অহা লোকসকলক কিন্তু কোনো ধৰণৰ কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা নাছিলে। ফলত এতিয়া গণসংক্ৰমণ হোৱাৰ সম্ভাৱনা যথেষ্ট বৃদ্ধি পাইছে আন আন জিলাৰ ক্ষেত্ৰত, আৰু ডিব্ৰুগড়টো এতিয়া বৰ্তমান গণসংক্ৰমণ দিশে এতিয়া আগবাঢ়িছে। আৰু ইতিমধ্যে স্বাস্থ্য বিভাগে জনোৱা মতে তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট চিন্তিত হৈ পৰিছে। গতিকে যদি কেনেবাকৈ যদি আৰু বৃদ্ধি পায় আৰু যদি সামাজিক সংক্ৰমণ বা গণসংক্ৰমণ যদি বৃদ্ধি পোৱা যেন পায়, হয়তো প্ৰশাসন কঠোৰ হ'বলৈ বাধ্য হ'ব। আৰু ডিব্ৰুগড় জিলাখনত যদি আমি চাওঁ, প্ৰশাসনেই হওক বা ইয়াৰ স্বাস্থ্য বিভাগেই হওক আগৰ পৰাই যথেষ্ট তৎপৰ আছিলে। তেওঁলোকে আগৰ পৰাই এইটো কথা গম পাইছিলে যে বাহিৰৰ পৰা যেতিয়া লোকসকল আহিব ইয়াত পজিটিভৰ সংখ্যা বৃদ্ধি পাব, তেওঁলোকে তাৰ বাবে সাজু আছিল। কিন্তু যেতিয়া গুৱাহাটী যেতিয়া গণসংক্ৰমণ হ'বলৈ আৰম্ভ কৰিলে, গুৱাহাটীৰ পৰা যেতিয়া লোকসকল ইয়ালৈ আহিল, তেওঁলোকক কিন্তু কোৱাৰেণ্টাইন নকৰাৰ ফলত হয়তো ইয়াৰ পৰিৱেশ হয়তো বেলেগ হ'ব পাৰে আৰু হয়তো সংখ্যা বৃদ্ধি হ'ব পাৰে। এই ক্ষেত্ৰত কিন্তু কিছু পৰিমাণে শংকাৰ কাৰণ থাকে। আৰু আন আন জিলাত দিয়াৰ দৰে ডিব্ৰুগড়টো কাইলৈ শনিবাৰ আৰু দেওবাৰ ইতিমধ্যে বন্ধ, সেই কথা সকলোৱে গম পাইছে। আৰু বাকী যদি বৃদ্ধি হয় হয়তো অহা সপ্তাহত তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে, নতুন সিদ্ধান্ত হ'ব পাৰে। টমাচ, ধন্যবাদ জনাইছোঁ। মই ডক্টৰ সন্দীপন শৰ্মাৰ কাষলৈ যাব বিচাৰিছোঁ। সন্দীপন শৰ্মা, আমি আন আন জিলাৰ সাংবাদিকসকলৰ সৈতে কথা পাতিলোঁ। এজন চিকিৎসক হিচাপে আপোনাৰ গৃহ জিলা অৰ্থাৎ নলবাৰীৰ কথা অলপ কওকচোন। নলবাৰীটো সংক্ৰমণ বৃদ্ধি পাই আছে। হয় হয়, নলবাৰীত যোৱাকালি আজি কেছ পাইছে, বহুতো কেছ পাইছে। যোৱাকালি 13 জন কেছ পাইছে ডাটা মতে, আৰু আজি 11 জন পাইছে। টোটেল এতিয়ালৈকে 21 জন, পৰহি 21 জন। তো যোৱাকালি 13 আৰু আজি 11 জন টোটেল কেছ পাইছে। তো আগন্তুক দিনত আৰু অকণমান বেছি কেছ পাম যেন লাগিছে। তো হয়তো এই সংখ্যাটো বাঢ়িব আগন্তুক কেইদিনমানত। তেতিয়া আগন্তুক দিনকেইটা অত্যন্ত ক্রুশিয়াল হ'ব, মানে স্পৰ্শকাতৰ হ'ব মানৱ শৰীৰত। এতিয়া যেতিয়া এই ভেকচিনৰ কথাটো আহিছে, আপোনাৰ মতে মানৱ শৰীৰত এই ভেকচিনে কিমান সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব পাৰিব কৰোনাৰ বিৰুদ্ধে? হয় হয়, মানে কি, যিকোনো ভেকচিনৰ যদি কথা আপুনি কয়, কোনো এটা ভেকচিনে তেনেকুৱা 100% ইফেক্টিভ বুলি আপুনি ক'ব নোৱাৰে। সবরে একটা যিকোনো ভেকচিন, আপনি যদি টিটেনাসের ভেকচিনের কথা কয় বা ধনুষ্টংকার যদি আমি কলো, বা আপনার ডিফথেরিয়া হোক বা টিউবারকুলোস টিবির হোক, হেপাটাইটিসর হোক, তো এনেকা কোনো ভেকচিন তেনেকা নাই যে আপনি 100% যদি কল দিয়ার লগে লগে এটা কব নয় যে প্রতিষেধকটা আপনি লওয়ার পিছত আপনার 100% আপনি বেমারটা বাঁচি থাকবে। এইটো ধরক আপনার সেটু পার্সেন্টেজ এটা থাকে, কোনবাটো ভেকচিনের এফিকেসি আপনার 60-70% মানুহক বহুত ভুল জ্ঞান দিব। বহুত ভেকচিন 100% এফেক্টিভ, IPV 100% এফেক্টিভ, চিকেন পক্স দুটা ড'জ দিলে নিয়ার 95% এফেক্টিভ, বহুত ভেকচিন 100% এফেক্টিভ। পলিও এটা আমি দূর করিলো, স্মল পক্স দূর করিলো, নিউনেটাল টিটেনাস দূর করিলো। যদি ভ্যাকসিনবুর হয়, কিছুমান ভ্যাকসিন 100% এফেক্টিভ নহয়। অরাল পলিও আমি বারে প্রতি দিউ, কিয়, অরাল পলিও তো একটা লাইভ ভ্যাকসিন, তার ইফিকেসি যেটা আমি ইঠাইর পর ইঠাইলে নিউ ট্রান্সপোর্ট করো, তার ইফিকেসি লাইভ ভ্যাকসিনত মরি যায়। গতি অরাল পলিও আমি দিউ মাল্টিপল ডোজেস, নট 1, 2, 3, সেইটো 100% ইফেক্টিভ নয়। কিন্তু বহুত ভেকচিন লাইভ 100% ইফেক্টিভ হয়। তাৰে ভিতৰত মই এক্সাম্পল পলিঅ' IPVটো কিয় দিছোঁ, পলিঅ' আমি দূৰ কৰিলোঁ IPV, OPV আৰু IPV কম্বাইনৰ কাৰণে। ঠিক তেনেকুৱা বহুত ভেকচিন 60% নহয়, বেছিভাগ ভেকচিন 90-80% বেছিভাগেই। খুব বেয়া যিকেইটা ভেকচিন মানে ইফেক্টিভনেছ কম, সেই কেইটামান ভেকচিনে 60-70% নহয় নেকি, IPV হয়, বহুত ভেকচিন হয়, বহুত ভেকচিন হয়।